সমাগত পোহৰ উৎসৱ দীপাৱলী আৰু দীপাৱলীৰ প্ৰাক মুহূৰ্তত এতিয়া দেখিবলৈ পোৱা গৈছে বজাৰত মাটি চাকি আৰু বিভিন্ন ৰং বিৰঙীৰ যি মমবাতি সেয়া উপলব্ধ হৈ পৰিছে। আৰু আমি দেখুৱাইছোঁ এগৰাকী মহিলাৰ, যিগৰাকী মহিলা নিজ ঘৰতে এনেদৰে এতিয়া বিভিন্ন ৰং বিৰঙৰ মমবাতি তেওঁ তৈয়াৰ কৰিছে। আৰু উল্লেখ কৰিম, বিগত 5 বছৰে এইগৰাকী মহিলাই একক প্ৰচেষ্টাৰে তেওঁ বিশেষকৈ এই দীপাৱলী প্ৰাক মুহূৰ্তত এনেদৰে বিভিন্ন ৰং বিৰঙৰ তেওঁ মাটিৰ চাকিত বিভিন্ন মমবাতি বা মমবাতি তেওঁ প্ৰস্তুত কৰি সেইসমূহ বজাৰত গ্ৰাহকৰ চাহিদা অনুসৰি তেওঁ উপলব্ধ কৰাইছে। আমি দেখুৱাইছোঁ মীমাচি কলিতাৰ বাসগৃহৰ পৰা এই পৰিৱেশ, আৰু এনেদৰে এতিয়া দীপাৱলী প্ৰাক মুহূৰ্তত সুন্দৰ ৰূপত এইসমূহ সজাই পৰাই তোলা হৈছে। আৰু দীপাৱলী প্ৰাক মুহূৰ্তত তেওঁ বজাৰলৈ বুলি উলিয়াই দিব। গতিকে আমি দেখুৱাইছোঁ, কেমেৰা সহযোগে দেখুৱাইছে সুন্দৰ বিভিন্ন ধৰণৰ এই মমবাতিসমূহ এই সজাই পৰাই তোলা হৈছে। মই পোনে পোনে মীমাচি কলিতাৰ কাষলৈ আহিব বিচাৰিছোঁ। কি ক'ব, বিগত 5 বছৰ দেখিছোঁ ধাৰাবাহিকতা ৰক্ষা কৰি এইবাৰো আপুনি নিৰ্মাণ প্ৰস্তুত কৰিছে। হয়, 5 বছৰ নহয় বাৰু, মোৰ 6-7 বছৰে হ'ল শিকাদিন ধৰি। যোৱাবাৰ অকণমান বতৰৰ কাৰণে বেয়া হৈছিল, যদিও এইবাৰ আশা কৰিছোঁ ভাল ফল পাম। কি কি আছে ইয়াত? মোৰ বিশেষকে ফ্লটিং কেণ্ডেল আছে বেছিকে। তাৰপিছত এইবাৰ মই চবে মানে বজাৰত বিচাৰে তাৰমানে সুগন্ধিযুক্ত যিটো এৰোমা কেণ্ডেল, পাৰফিউম কেণ্ডেল, এইবাৰ সেইকাৰণে মই পাৰফিউম কেণ্ডেলটো বনাইছো। দেখুৱাব নেকি সেইটো? এইটো কিমান দাম হ'ব? এইটো 150 টকা। 150 টকা ন্যূনতম কিমান আছে? মোৰ 15 টকাৰ পৰা আছে। 15ৰ পৰা সৰ্বাধিক কিমান? সৰ্বাধিক 350-400 আছে। কি কি বিশেষকে ভাবে বনাইছে? বিশেষভাৱে মানে 15 টকীয়াটো হ'লেই যিটো সৰু ফ্লটিং কেণ্ডেল সেইটো চাইডে আছে। আৰু তাৰপিছত 15ৰ পৰা এইটো 20 টকীয়া, এই চানফ্লাৱাৰবিলাক 40 টকীয়া, এইটো 50 টকীয়া, এইটো 70, এইটো হ'ল 60 টকা, আৰু যিবোৰ ডাঙৰ চাকি আছে এইবোৰ মই বনাইছোঁ 50 টকা, 60 টকা, এইটো বনাইছোঁ 35 টকাকৈ, আৰু যিটো মই 350-400 বুলি ক'লোঁ সেইটো এতিয়াও হৈ উঠা নাই, বনাইহে আছোঁ মই। হয়, এই ক্ষেত্ৰত মীমাচি কলিতাক সহায় কৰিছে তেওঁৰ জীয়ৰী হস্তমান অধ্যয়নত কইনাই। মই কি কি মাক সহায় কৰি আহিছা? নমস্কাৰ, মই মাক যেতিয়া মায়ে ডিপিং কৰে তেতিয়া মই অলপ সহায় কৰি দিওঁ, আৰু যোনবিলাক ইয়াতে স্পট থাকে হোৱাইট হোৱাইট কালাৰৰ সেইবিলাক চাফা কৰি দিওঁ। মাক সহায় কৰি দিয়া কৰোঁ। এনেদৰে দেখা গৈছে নিজ কইনাৰ সহযোগত মীমাচি কলিতাই বিগত বৰ্ষবোৰৰ দৰে এইবুলিও সাজু কৰি তুলিছে বিভিন্ন ৰং বিৰঙৰ এইসমূহ মমবাতি। আৰু তেওঁ উল্লেখ কৰিছে ন্যূনতম 15 টকাৰ পৰা সৰ্বাধিক 350-400 টকালৈকে বিভিন্ন ধৰণৰ ইয়াত মমবাতি তৈয়াৰ কৰিছে। আৰু মূলত যি আত্মনিৰ্ভৰশীলতাৰ কথা কৈ অহা হৈছে মহিলাৰ, এয়া এক মীমাচি কলিতা বাস্তৱ উদাহৰণ। আৰু এনেদৰে দীপাৱলীৰ প্ৰাক মুহূৰ্তত দেখা গৈছে এতিয়া মীমাচি কলিতাই সুন্দৰ ৰূপত এতিয়া সাজু কৰি তুলিছে বিভিন্ন ৰং বিৰঙৰ এইসমূহ মমবাতি। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।